फटू चीनी पा ना साउ ये रास्ता दी जाए साउ मैंने कि कभी मोर छा आगत जाए मैं छार मानू एट रेसपेक्ट कर बुझीसा ना मानु कि कब रेसपेक्ट बोला बस लगे दसटा बजि गल फाइव फल हेलो बाबू महलदार घर चीनी पाए निकी बाबू महलदार तुम तो घर देखा जाए जे दस नम्बर क्वार्टर घर था दस नम्बर क्वार्टर घर थके बाबू महलदार बारी तो हाँ अलग खोजकारा जल्दी जल्दी धीरे धीरे खोजकारी गार्ड राखी गार्ड तो भल्के नाथको न सीधा खोज कर बुक खान फुले कि बाबू महलदार घर सा क्या गंडगोल क्या बस्तु आ खबरे ना पैसा जी पांच लाख टका निशी गुटर पर तुम पलै पलै थका आज कल तुम विचार एकदम जीवन तो शेष कि करवा तुम इतना सर बहुत तो आपने लग देखा दिय तुम घर बनाई इन शिपार मजदूर तुम लोग सरकारी मानु मार पर पैसा निशिल ना डेढ़ लाख टका गुटर पर डेढ़ लाख लोन निशिल पांच लाख टका निशिल ना तो डेढ़ लाख टका दी और साढ़े तीन लाख टका पाबा आसो अपना तर तो ये पैसा कने दी तुम्हार जिमान पैसा दिसे निसे सब लिखा आछे मोर गार्ड लेखा से अपना एड्रेस अपनी कोड थाके कोड की करे एटू एड्रेस अपने बुझा दिया ए एड्रेस मते आमी आइछु इथे मोर गम पालो केस तो की होल की होल माने मोर लोन लो आसे हां हां लोन लो के ना मा जापना पा जापना बैंक आनिलो ए कोड कोड करे जे बैंक लकडाउन ना सब गमे पाए मरी बहुत लस हो गस हाथ मैं आधा मैं जापान पर आनी आधा मैं घूरा दिल घूरा दियार पास मोर अलग पैसा आसे पैसा मैं सरकार गटा दिल कि माना ना मोर लोन तो तमान थे
মই তাৰমানে ভাবিছিলোঁ কি যে টকাটো তাৰমানে চৰকাৰক তাৰমানে মই গটাই দিছোঁ একাউণ্টৰ পৰা পইচা কটা গ'ল পইচাটো গ'ল তাৰমানে হেৰিত জাপানত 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 পইচাটো গ'ল ইয়াতে তাৰমানে মোৰ পইচাটো নাই পইচাটো এতিয়া মই চেক কৰি চাওঁ যে পইচাটো ইয়াত যোৱা নাই গুৱাহাটী অফিচত যোৱা নাই এতিয়া মই এটাই কথা কওঁ পইচা মোৰ হাতত নাই মই এইটো পইচাৰ কাৰণে মই এটা সৰুকৈ এটা ফাৰ্ম খুলিছোঁ এই মুই যে আছে মুই মুইৰ মুই আনিছোঁ কেইটামান মুই গিটা ৰাখি আছোঁ কিবাকে মানে চলি আছোঁ আৰু এতিয়া কি পইচা দিবানে নিদিয়া আমাক এতিয়া মই এটা কথা কৈ দিওঁ যদি চৰকাৰৰ পৰা পঠাই দিছে মই অকণমান টকা দি দিওঁ অকণমান মানে তোমাৰ বহুত হাতত ভাল লাগিছে এইটো পুতে অলপ পইচা দি দিওঁ তোমাৰ ভিতৰত আহা পইচাটো লৈ কেনে দরকার হয় মই ফার্মটো হেৰিটো খুঁটিটো মই দেখাই দিম মুরগিটা যা স্যার আপনি আগত যাক ঘরটোতো ভালেই বনাইছে রুল লৈ কেনে ঘরটো বনালে কি হব মানে বহুত পইচা আমার লাগিল তুমি পইচা নহা আনি এনেকে ঘরে চরে লগাইছিলি তো হে হবই এতিয়া মই এটা কথা কওঁ অলপ পয়সা দি দাও এইবিলাক কাৰ হেৰি কৰিব নালাগে একদম চৰকাৰৰ পইচা লৈ কেনে আজাদী হোৱা হা কিন্তু কিস্তিটো জোকাব পৰা নাই তেতিয়া নাই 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 এইবিলাক কোন ধৰণৰ পইচা লৈ তোমাৰ মোৰ আগতে ঘৰ বনা হ'ব তোমাৰ এইবিলাক কথা বহুত শুনিছো আমি আগতে নিশ্চয় নহয় এই লকডাউন মাছ আজি থাকো না এই ঘৰ বনা 10 বছৰ হৈ গ'ল 10 বছৰ নহয় তুমি এইবিলাক তোমাৰ আজি ইয়াত ঘৰ আমি বহুত দেখিছো তোমাৰ ঘৰ 4-5টা বছৰত ওলাই আছো এতিয়া কথা হ'ল কি মই অকমান পইচা দি দিও অকমান মানে আমি এটা লৈ আহিছো বহি আর হিসাব করি কেন আমি জিমান পাবা লাগাইছে সব দিলে ভাল হবে এখানে আছে লেখা এই আদি লেখা আছে সাইল এটু বাবু মহাদার আপনার নাম হয় না না এ 5 লাখ টাকা আপনি লৈছে ব্যাংকৰ পৰা লোন লৈছে লৈছে না না লৈছো লৈছো এটু হিসাব আৰু 1.5 লাখ টাকা দিছে 3.5 লাখ টাকা আপনি দিয়া নাই আজি 4 বছৰ ধৰি 3.5 লাখ টাকা খুব কিমান হৈছে জানানে আৰু 5 লাখতকৈ অধিক হৈ গৈছে আপুনি এটা কি কৰিব বুলি ভাবিছে কওক ডাইৰেক্টলি কোৱা আমি পুলিশ মাতিম নেকি পুলিশ লগত লৈ আহিছো আৰু পুলিশ মাতিম নেকি গম পাইছো এতিয়া পইচা দিব লাগে হলে মোৰ টাইম লাগিব মই তাৰে টাইম লওঁ কিমান টাইম লবা টাইম লোৱাতে লোৱাতে আমাৰ শেষ এতিয়া অকণমান পইচা দি দিওঁ এইখিনি পইচা লৈ দিওঁ অকণমান মানে কিমান দি দিওঁ কিমান যিখিনি আছে এইখিনি দি দিম আৰু দেখিছা এইবিলাক মানুহে পইচা লৈ কেনে ঘৰ কি বনাই লৈছে আৰু আমি চৰকাৰী মানুহ আমাৰ ঘৰ দেখিলে মানুহ আমারে লাজ লাগে এখানে দে দি দাও এটা রাখা জি স্যার টাইম গুলো বরবাদ করে দিয়েছে হ্যাঁ বহুত টাইম গুলো যাবে দে দে আমি বলে দাও 2 লাখ 2 লাখ টাকা আছে 2 লাখ টাকা আছে 2 লাখ টাকা দিলেও এটা আমার মোর হাতে তো পয়সা পাতি নাই এখানে সরকারের কাছে মোটা দিলে হ্যাঁ তারপর যে করব লাগে মই জি দাদা ব্যবস্থা করে দিই 1 লাখ 1 লাখ 40 ঠিকই আছে ঠিক আছে 2 লাখ টাকা দিলো এটা ধনে যাই থাকা মা আমি এটা পয়সা নেতো পয়সা রিটার্ন তো টাইম তো পয়সা নেতো মানে পয়সা কে দিয়ে দিবা কই দাও আমি লিখি লও না আপনা সাইন মারি পাবি দিব ওগুলা বাকি কোকার আহি আহি বহুত দিন লাগ পাই গেছে আর নাই এগুলা নাই জীবন মারা পেন তো ওকে তো মনে হতে সব জেতে ধরো জি স্যার আমি নেক্সট মাহত আহি আছো আর নেদিলে আপনার এই খরচর কাহি কেনে হলে আমি পয়সা লৈ যাম বুঝিছা না মাছর বদলি নহয় ইয়াতে থাকিব হৈ যাব এতিয়া মই ফোন কৰি থাকিম ফোন কৰি থাকিম মই জনাই দিম আৰু মোৰ ফাৰ্ম আছে বুলি কা ফাৰ্ম আছে এতিয়া গধুলে হৈ গ'ল তে ঠিক আছে ঠিক আছে মই নেক্সট এলে মই ধপাই দিম যোগাযোগ ৰাখিব আপুনি যোগাযোগ ৰাখিব এইটো লোৱা ঠিক আছে পইচাটো ভালকৈ ৰাখিবা বুজিছে না অঁ শিকার মাঝে পারবো না কিছু শিকার মাঝে পারবো না কিছু মানুষ বেশি